লিখে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া মোৰ ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পুনপুনে পাই যাব। আৰু আমি এতিয়া দোকানলৈ ওলাই গৈছিলোঁ, বাইঘৰত পৰা মস্তি হৈছে বুলি কৈছোঁ ন, কালিৰ পৰা কৈছোঁ। আৰু এজনী কৃষ্ণা, হাই গতিয়া, হাই হাই, তাই ওলাবলৈ বেয়া পায় বোলে, কিয় নাজানো বোলে। খাই দাম কি হ'ল মানে একদম। আৰু ছাগলী আজি বুলি অঁ কিহৰ লগত ক'ল অঁ কিহৰ লগত ৰেচিপিটো দি দিম খুতৰা শাক আৰু কি মাছৰ টেঙা জোল নে কি কৈছে বা টেঙা জোল কি মাছ লগত ৰৌ মাছ বুলি দেই কৈছে দেই। আৰু ৰেচিপিটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ কৈছে, সেইকাৰণে মই ভিডিঅ'টো বনালোঁ। আৰু ৰেচিপিটো মই শ্বেয়াৰ কৰিম, তাই কেনেকৈ বনাই দেখাম আজি। আৰু ময়ো আচলতে মাছৰ জোল বনাই বনাব নাজানো, নেখাওঁ আমি আমি মাছ ফ্ৰাইহে চলে আমাৰ, শুনিছা ছাগলী, আমাৰ ঘৰত মাছ ফ্ৰাই চলে। আৰু মই চুলিখিনি কাইলৈহে চুলিখিনি মই স্পা কৰাম, স্পা কৰাৰ পিছত মই চুলি বান্ধিব পাৰিম, খোপা বান্ধিব পাৰিম, ওপৰত বান্ধিব পাৰিম, বেলি বান্ধিব পাৰিম। এতিয়ালৈকে মই একো কৰিব পৰা নাই কাৰণে মই চুলিখিনি মেলি আছোঁ। আৰু কৃষ্ণা আপুনি কৃষ্ণা ইয়াত বহি চিপ্ছ খাই আছে, আমি দোকানলৈ ওলাই গৈছোঁ। মোৰ ডাঙৰ বা হাই কৈছে, আৰু চামেলিকো চিনাকি কৰাই দিওঁ, চামেলি আঁতৰৰ পৰাহে কালি দেখাইছিলোঁ, কথা কৈ আছে চামেলি হাই কওক। এজনী চামেলি হয়। আৰু আজি এতিয়া মাছৰ জোল তেনেহ'লে আমি আজি ৰাতি খাম। আৰু মই আপোনালোকক কৈছিলোঁ যে পূজাৰ কাৰণে মই এটা ভিডিঅ' বনাই আছোঁ, এতিয়া মই সেইটো ভিডিঅ' বনাই আছোঁ, এতিয়ালৈকে মই মানে সেইটো ভিডিঅ' এডিট কৰি হোৱা নাই, পোষ্ট কৰি দিম কাইলৈ পৰহিলৈ। চাব, চালে ভাল পাব, পূজাত কেনেধৰণে ওলালে ভাল লাগিব, কি কৰিলে ভাল লাগিব সকলোবোৰ দিয়া আছে। চামিলক অলপ সাজা চাম নাইছে দুনুন দুনু মানুহ ক'ত আছো আমি দিছাবা ঘৰ তুমি দিছাবা ঘৰ তুমি ইয়াত থাকিবা নেকি ইয়াত ভাল নাথাকিবলে ভাল অঁ লিখাবা ক'ত গ'ল আহি গ'ল এজনী, আমাৰ ড্ৰেছো চেঞ্জ কৰি দিলে, কৰি থাকোঁতে ফোন আহি গ'ল ন, ৰখি গ'লে দেই আহিলে আৰু লিয়া বাও আহিলে, লিয়া বা নাচি ফুৰিছে চামেলি ওলাইলে এজনী চামেলিয়ে নমস্কাৰ দিব ডাইৰেক্ট একদম ৰেচিপিটোহে দেখাম, একদম চামেলিয়ে ঠিক কৰি আছে, মই এতিয়া ডাইৰেক্ট ৰেচিপিটো খাম দিয়া আপোনালোকৰ কাৰণে উৎপাত দেখো ইয়াতে আকৌ উৎপাত দেখো এইকেইটা আকৌ থাকোঁতে ৰেচিপিটো উঠাবলৈ পাব দিলোঁ কাৰোবাৰ হ'ব দেই অকণমান দেখাই চাৰি লগত ভিতৰত লাগি থাকোঁতে মই ৰেচিপি উঠাবলৈকে পাহৰি কিয় মইতো ক'লা আৰু মই ছোৱালীৰ লগত থাকোঁতে মই প্ৰথম দালি আৰু পিঁয়াজ দিয়াডোখৰ উঠাবলৈ থাকিছোঁ খুতৰা শাক দিছে খুতৰা তাৰপিছত টেঙা মোৱা দিছে
এজনী দিদি দেই, এয়া খানা বনাই আছে দিদিয়ে ভাত যিয়ে হ'ল। আৰু মাছৰ জোল মই কৈছোঁ নহয় প্ৰথমৰ পৰা দেখাবলৈ নহ'ল, আধাতে কাটি খাই থাকিলে। আৰু খাই দিয়কচোন মাছৰ জোল খাই কওঁ। আৰু বাদামৰ চাটনি এইবিলাক বনাই আছে, উঠাবলৈ ভয় দিয়ে ভিডিঅ' বনাইছে বাদামৰ চাটনি আমাৰ। মাছৰ জোল বনাই দিলে মাছৰ এইটো এইটো কি কয় টেঙা মৰা পাত দি পেলাই এইটো বনাইছে চামিলিয়ে দেই। মোক দেখাই দিবলৈ কৈছে, মই দেখাই দিছোঁ। আমাৰ চামিলি একদম পূৰা ধুনীয়া ধুনীয়া ৰেচিপি জানে। মাছৰ জোল বনালে আৰু আমি এতিয়া খাম আৰু চামিলি। মই এইজনী চামিলি তাই ওলাই দিছে বাৰু, তাই কৈছে মই বনাইছোঁ বুলি ক'বলৈহে কৈ দিছে, কাৰণে মই তাইক দেখাই দিছোঁ। আৰু আমাৰ কৃষ্ণা ইয়াত পঢ়িছে, লিয়া বাইহেঁতি লিখা বাইহেঁতি কৃষ্ণাৰ ওচৰত ডিষ্টাৰ্ব কৰিছেগৈ আমাৰ কৃষ্ণাই। নকৰিবা, শুন, বেয়া কাম নকৰিবা দেই। আৰু যদি আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে লাইক কৰিব আৰু কমেণ্ট কৰিব, যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। আৰু কাইলৈ মই হেয়াৰ স্পা কৰিম, তাৰ ভিডিঅ' দিম, আপোনালোকে চাব কাইলৈ ভিডিঅ'টো কেনেকুৱা লাগে ক'ব। আৰু কেনেকুৱা লাগে মানে কাইলৈ দিয়াই নাই, আজি ভিডিঅ'টোকে কেনেকুৱা লাগিলে ক'ব। আৰু আজিলৈ আহোঁ, কাইলৈ ঘৰলৈ প্ৰৱেশ কৰিব লাগিব, ঘৰলৈ যামগৈ কাইলৈ। আৰু দুটাটো অহাই নাই কিন্তু, দুটা আৰু এসপ্তাহ লাগিব আহিবলৈ, তাৰপিছতহে আমি তাকে যোৰহাট যাম। টিভি লাগি আছে সেইকাৰণে দেখিছোঁ অলপ সোনকালে। আৰু আজিলৈ আহোঁ, বাই। আৰু কি চামেলি চামেলিও কৰি দিব আজি, বাই চাওক, বাই গ'লে চামেলিও কৰি দিছে আজি দেই। আজিলৈ আহোঁ।